Rajik Prekhapotor kichu khobor. Shivasagar e-rickshaw chalokokolor uporot kor jorimana otyadhik briddhi korar logote bohu e-rickshaw jobdo korat brihospotibare uttopto hoi pore poristhiti. Dohor pora 50,000 taka porjonto jorimana bihar logote bohu e-rickshaw jobdo korat upahin hoi keba hotathik chaloke aji kamkaj bondho kori protibadi karjosi rupayon korise. Poribohon bibhagor biruddhe boarding khelpotharor homobeto hoi khub ujarise ei hokol e-rickshaw chaloke. আমাৰ সাংবাদিক প্ৰদীপ গগৈ কথা পাতিছিল বিভিন্ন জন প্ৰতিবাদকাৰী সকলে কি কলে তেওঁলোকে এই মুহূৰ্তত এক প্ৰতিবেদন আগবঢ়াম পৰিবহন বিভাগে শিবহাগৰটো ই-ৰিক্সা চালকসকলৰ ওপৰত অত্যাধিক পৰিমাণে জৰিমনা বিহাক লৈ আজি ইয়াত তীব্র ক্ষোভ প্রকাশ কৰিছে তেওঁলোকে এই বোৰ্ডিং খেলপথাৰত আজি প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদী সভা অনুষ্ঠিত কৰিছে কাৰণ তেওঁলোকে ক্ষোভ প্রকাশ কৰিছে যে তেওঁলোকৰ জি কৰ দিব লাগে হেই কৰ দিয়াৰ পিছতো বিভিন্ন অজুহাতত হাজাৰ হাজাৰ টকা জৰিমনা বিহিছে যাৰ বাবে উপায়হীন হৈ তেওঁলোকে পৰিয়াল চলাবলৈ তেওঁলোকৰ কোনো ব্যৱস্থা তেওঁলোকৰ নোহোৱা হৈছে আৰু উপায়হীন হৈ আজি এইদৰে খেলপথাৰত তেওঁলোকে সমবেত হৈ এইদৰে প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ বাধ্য হৈছে কি ক'ব কাৰণ আমাৰ ই-ৰিক্সাখন আমি নচলালে আমি আমাৰ ঘৰ নচলে আমি ল'ৰা ছোৱালী স্কুল পঢ়াবলৈ নোৱাৰোঁ আজি ধৰক ই-ৰিক্সাখনৰ পৰা আমাৰ ঘৰৰ উপাৰ্জন যদি আমাক এনেকুৱা কৰ কাটা লৈ পেলাই আমাৰ ৰিক্সাবিলাক বন্দী কৰি তেওঁলোকে ৰাখে আমি ঘৰ কেনেকৈ চলাম কিমান কিমান লৈছে আপোনাৰ এতিয়া শুনিছোঁ 12,000ৰ পৰা 55,000লৈকে তেওঁলোকে টেক্স কিছুমান লৈছে আমি শুনিছোঁ কিছুমান ৰিক্সাৰ কাৰণটো এতিয়ালৈকে বৰ্তমান মই জানিব পৰা নাই কি কাৰণত লৈছে কাৰণ আমি এটাই অনুৰোধ কৰোঁ আমাক যদি এই ই-ৰিক্সাখন চলাই পেলাই আমাৰ ঘৰ পোহপাল কৰিবলৈ নিদিয়ে তেনেহ'লে আমাক এটা এটা সংস্থাপন দিয়ক আমি সকলো নিব নোৱাৰা আমি চাকৰি আমাৰ যোগ্য আছে আমাৰ চাকৰি যোগ্য আছে তেওঁলোকে যদি আমাক চাকৰি দিব পাৰে তেনেহ'লে আমি ৰিক্সাখন এৰিবলৈ আমি বাধ্য হ'ম যদি চাকৰি দিবলৈ নোৱাৰে তেনেহ'লে আমাৰ ৰিক্সা যিখিনি ই-ৰিক্সা এতিয়া বন্দী কৰি তেওঁলোকে ৰাখিছে টেক্সৰ কাৰণে আমি এটকাও টেক্স নিদিয়াকৈ বিনা স্বত্বে তেওঁলোকে আমাক এৰি দিবলৈ অনুৰোধ জনাইছোঁ কি ক'ব চৰকাৰখনে 12,000ৰ পৰা 50,000লৈকে কৰৰ কণ্ট্ৰাক্ট চলাইছে মানুহৰ ওপৰত এনেকুৱা কৰৰ কণ্ট্ৰাক্ট কেতিয়াও চলিব দিয়া নাযাব আৰু শিৱসাগৰ সমষ্টিত সন্মানীয় অখিল গগৈ বিধায়ক যেতিয়া হৈ আছে ইয়াত তেওঁৰ নেতৃত্বত এনেকুৱা কৰৰ কণ্ট্ৰাক্ট কেতিয়াও চলিব দিয়া নাযাব বুলি আমি ইতিমধ্যে দ্বিতীয় অফিচক জনাইছোঁ আৰু এনেকুৱা যদি কণ্ট্ৰাক্ট বাৰম্বাৰ চৰকাৰখনে চলাই থাকে যেতিয়াহ'লে আন্দোলনৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী লোৱা হ'ব আৰু ৰাইজৰ দলে এই আন্দোলনক সমৰ্থন জনাব বুলি আমি জনাব বিচাৰিছোঁ হয় ইয়াৰ দেখিছে যে তেওঁলোকে অত্যাধিক কম পৰিমাণে নহয় অত্যাধিক কৰৰ বোজা জাপি দিয়া হৈছে যাৰ বাবে তেওঁলোকে পানীত হান হোচৰা অৱস্থা হোৱাত আজি এইদৰে শিৱসাগৰৰ বৰ্ডিং খেলপথাৰত একত্ৰিত হৈ প্ৰতিবাদ সাব্যস্ত কৰিছে